নমস্কাৰ গাইজ, আজিৰ এই ভিডিঅ'টোত আপোনালোকলৈ কেইটামান প্ৰশ্ন দিয়া হৈছে, যোনকেইটা নেকি বিশ্বৰ আটাইতকৈ ডাঙৰ আৰু আটাইতকৈ সৰু আৰু বিশ্বৰ আটাইতকৈ দীৰ্ঘতম আৰু ওখ আৰু সৰ্বোচ্চ প্ৰশ্ন। এই প্ৰশ্নকেইটাৰ শেষত এটা প্ৰশ্নৰ উত্তৰ ৰাখি দিয়া হৈছে, আৰু যিসকলে জানে সেই প্ৰশ্নটোৰ উত্তৰটো কমেণ্ট বক্সত কমেণ্ট কৰি জনাব, আৰু যদিহে নাজানে তেতিয়াহ'লে নেক্সট ভিডিঅ'ত সেই প্ৰশ্নটোৰ উত্তৰটো জনাই দিয়া হ'ব। আৰু যোৱাটো ভিডিঅ'ত আপোনালোকলৈ দিয়া প্ৰশ্নটো আছিলে, উৰিব নোৱাৰা চৰাই কি কি? এই প্ৰশ্নটোৰ উত্তৰটো দেৱবৰা লাইফ ষ্টাইলে পঠাইছিলে। হয় বন্ধুসকল, উৰিব নোৱাৰা চৰাই হৈছে উট চৰাই, পেংগুইন, এমু আদি। তেনেহ'লে আহকচোন আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। কোনকেইটানো বিশ্বৰ আটাইতকৈ ডাঙৰ, সৰু আৰু দীৰ্ঘতম উচ্চ প্ৰশ্ন উত্তৰ দিয়া হৈছে? প্ৰথম প্ৰশ্নটো হৈছে, পৃথিৱীৰ আটাইতকৈ সৰু সাগৰৰ নাম কি? এনচাৰ হৈছে আৰ্কটিক সাগৰ। দুই নম্বৰত দিয়া হৈছে, পৃথিৱীৰ আটাইতকৈ সৰু দেশৰ নাম কি? এনচাৰ হৈছে ভেটিকান চিটি। তিনি নম্বৰত দিয়া হৈছে, পৃথিৱীৰ আটাইতকৈ সৰু চৰাইটোৰ নাম কি? এই প্ৰশ্নটোৰ উত্তৰটো হৈছে হামিং বাৰ্ড। নেক্সট কুৱেশ্যনটো হৈছে, পৃথিৱীৰ আটাইতকৈ সৰু মহাদেশৰ নাম কি? এই প্ৰশ্নটোৰ উত্তৰ হৈছে অষ্ট্ৰেলিয়া। নেক্সট কুৱেশ্যনটো হৈছে, পৃথিৱীৰ সৰ্ববৃহৎ মহাদেশৰ নাম কি? ইয়াৰ এনচাৰ হৈছে এছিয়া মহাদেশ। নম্বৰ ছিক্স, পৃথিৱীৰ আটাইতকৈ গভীৰ সাগৰৰ নাম কি? এই কুৱেশ্যনটোৰ এনচাৰ হৈছে প্ৰশান্ত মহাসাগৰ। সাত নম্বৰ প্ৰশ্ন, পৃথিৱীৰ আটাইতকৈ ডাঙৰ সাগৰৰ নাম কি? এই প্ৰশ্নটোৰ উত্তৰ হৈছে দক্ষিণ চীন সাগৰ। আঠ নম্বৰ প্ৰশ্নটো হৈছে, পৃথিৱীৰ আটাইতকৈ ডাঙৰ দ্বীপটোৰ নাম কি? ইয়াৰ উত্তৰটো হৈছে গ্ৰীণলেণ্ড। নেক্সট কুৱেশ্যনটো হৈছে, পৃথিৱীৰ আটাইতকৈ ডাঙৰ উপসাগৰটো ক'ত আছে? এনচাৰ মেক্সিকোত। দহ নম্বৰ প্ৰশ্নটো হৈছে, পৃথিৱীৰ সৰ্ববৃহৎ দ্বীপপুঞ্জ ক'ত অৱস্থিত? এনচাৰ ইণ্ডোনেছিয়াত অৱস্থিত। নেক্সট কুৱেশ্যনটো হৈছে, পৃথিৱীৰ আটাইতকৈ দীঘল নদীখনৰ নাম কি? ইয়াৰ উত্তৰটো হৈছে নীল নদী। পৃথিৱীৰ আটাইতকৈ দীঘল নীল নদী। প্ৰশ্ন, পৃথিৱীৰ আটাইতকৈ ব্যস্ত ব্যৱসায়িক নদীখনৰ নাম কি? ইয়াৰ উত্তৰটো হৈছে ৰাইন নদী। নেক্সট কুৱেশ্যন, পৃথিৱীৰ সৰ্ববৃহৎ উপনদীখনৰ নাম কি? পৃথিৱীৰ সৰ্ববৃহৎ উপনদীখনৰ নাম হৈছে মেডিৰা। চৈধ্য নম্বৰ প্ৰশ্নত দিয়া হৈছে, পৃথিৱীৰ আটাইতকৈ ডাঙৰ খালটোৰ নাম কি? উত্তৰ হৈছে সুয়েজ খাল। পোন্ধৰ নম্বৰত দিয়া হৈছে, পৃথিৱীৰ সৰ্ববৃহৎ নদী দ্বীপটোৰ নাম কি? এই প্ৰশ্নটোৰ উত্তৰটো হৈছে মাজুলী। পৃথিৱীৰ সৰ্ববৃহৎ নদী দ্বীপটো মাজুলী। নেক্সট কুৱেশ্যন, পৃথিৱীৰ আটাইতকৈ ডাঙৰ উপসাগৰৰ নাম কি? উত্তৰ হৈছে হাটছন উপসাগৰ। প্ৰশ্ন, পৃথিৱীৰ আটাইতকৈ ডাঙৰ হ্ৰদটোৰ নাম কি? ইয়াৰ উত্তৰটো হৈছে কাম্পিয়ান হ্ৰদ, ৰাছিয়াত আছে। ওঠৰ নম্বৰ প্ৰশ্ন হৈছে, পৃথিৱীৰ আটাইতকৈ ডাঙৰ মিঠা পানীৰ হ্ৰদৰ নাম কি?
এই প্ৰশ্নটোৰ উত্তৰটো হৈছে সুপিৰিয়ৰ লেক আমেৰিকা যুক্তৰাষ্ট্ৰত আছে। পাছৰটো প্ৰশ্ন, পৃথিৱীৰ আটাইতকৈ গভীৰ হ্ৰদটোৰ নাম কি? এই প্ৰশ্নটোৰ উত্তৰটো হৈছে বৈকাল হ্ৰদ। বৈকাল হ্ৰদ ৰাছিয়াত আছে। পাছৰটো প্ৰশ্ন, পৃথিৱীৰ সৰ্বোচ্চ উচ্চতাত থকা হ্ৰদটোৰ নাম কি? ইয়াৰ উত্তৰটো হৈছে টিটিকা ডি আমেৰিকাত। প্ৰশ্ন, পৃথিৱীৰ আটাইতকৈ ডাঙৰ লেগুনৰ নাম কি? উত্তৰ হৈছে লাগুয়া ডছ পাটুছ, ব্ৰাজিলত আছে। 22 নম্বৰ প্ৰশ্নটো হৈছে পৃথিৱীৰ সৰ্বোচ্চ পৰ্বত শৃংগটোৰ নাম কি? ইয়াৰ উত্তৰটো হৈছে মাউণ্ট এভাৰেষ্ট, নেপালত আছে। নেক্সট কুৱেশ্যন, পৃথিৱীৰ আটাইতকৈ ডাঙৰ মছজিদৰ নাম কি? এনচাৰটো হৈছে জামা মছজিদ, ভাৰতত আছে। পাছৰটো প্ৰশ্ন, পৃথিৱীৰ আটাইতকৈ ডাঙৰ মৰুভূমিৰ নাম কি? ইয়াৰ উত্তৰটো হৈছে ছাহাৰা, ই আফ্ৰিকাত আছে। প্ৰশ্ন, পৃথিৱীৰ আটাইতকৈ ওখ ঝৰ্ণাৰ নাম কি? ইয়াৰ উত্তৰটো হৈছে ফাউণ্টেইন হিলছ, এৰিজোনাত আছে। প্ৰশ্ন, পৃথিৱীৰ সৰ্বোচ্চ চহৰখনৰ নাম কি? উত্তৰটো হৈছে ৱেইন চুয়ান, এই চহৰখন চীনত অৱস্থিত হয়। প্ৰশ্ন, পৃথিৱীৰ আটাইতকৈ ডাঙৰ সমাধি ক্ষেত্ৰখনৰ নাম কি? এই প্ৰশ্নটোৰ উত্তৰটো হৈছে লেনিনগ্ৰাদ, এই সমাধি ক্ষেত্ৰখন ৰাছিয়াত আছে। পাছৰটো প্ৰশ্ন, পৃথিৱীৰ আটাইতকৈ ডাঙৰ কৃত্ৰিম হ্ৰদৰ নাম কি? ইয়াৰ উত্তৰ হৈছে ভলগা হ্ৰদ। প্ৰশ্ন, পৃথিৱীৰ আটাইতকৈ গৰম অঞ্চলটোৰ নাম কি? এই প্ৰশ্নটোৰ উত্তৰটো হৈছে আলজেৰিয়া আৰু এই অঞ্চলটো লিবিয়াত অৱস্থিত। নেক্সট কুৱেশ্যন, পৃথিৱীৰ আটাইতকৈ ঠাণ্ডা ঠাইখনৰ নাম কি? এনচাৰ হৈছে ভষ্টক এণ্টাৰ্কটিকা। কুৱেশ্যন, পৃথিৱীৰ আটাইতকৈ শুকান ঠাইখনৰ নাম কি? এনচাৰ আটাকামা মৰুভূমি, চিলি। পাছৰটো প্ৰশ্ন হৈছে পৃথিৱীৰ সৰ্ববৃহৎ পুথিভঁৰালটোৰ নাম কি? ইয়াৰ উত্তৰটো হৈছে কংগ্ৰেছ লাইব্ৰেৰী, লণ্ডনত আছে। প্ৰশ্ন, পৃথিৱীৰ সৰ্বোচ্চ আগ্নেয়গিৰিটোৰ নাম কি? এই প্ৰশ্নটোৰ উত্তৰটো হৈছে মাউণ্ট কোটাটো পাক্সি। প্ৰশ্ন, পৃথিৱীৰ আটাইতকৈ ডাঙৰ পথ দলঙৰ নাম কি? উত্তৰটো হৈছে মহাত্মা গান্ধী সেতু, এই সেতুটো বিহাৰত আছে। নেক্সট কুৱেশ্যন, পৃথিৱীৰ আটাইতকৈ বহল জলপ্ৰপাতৰ নাম কি? এনচাৰটো হৈছে খুন জলপ্ৰপাত। প্ৰশ্ন, বিশ্বৰ সৰ্বোচ্চ ক্ৰিকেট খেলপথাৰখনৰ নাম কি? ইয়াৰ উত্তৰটো হৈছে চাইল, ই হিমাচল প্ৰদেশত আছে।
প্ৰশ্ন, পৃথিৱীৰ সৰ্ববৃহৎ বিমানবন্দৰৰ নাম কি? উত্তৰটো হৈছে কিং খালিদ বিমানবন্দৰ, ৰিয়াদ, চৌদি আৰৱত আছে। প্ৰশ্ন, পৃথিৱীৰ ব্যস্ততম বিমানবন্দৰৰ নাম কি? এই প্ৰশ্নটোৰ উত্তৰটো হৈছে চিকাগো আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ। নেক্সট প্ৰশ্নটো হৈছে পৃথিৱীৰ সৰ্ববৃহৎ বন্দৰটো ক'ত অৱস্থিত? এই প্ৰশ্নটোৰ উত্তৰটো হৈছে নিউয়ৰ্ক, নম্বৰ 00 আমেৰিকা। প্ৰশ্ন, বিশ্বৰ সৰ্বোচ্চ সীমান্ত ৰেখা থকা দেশখনৰ নাম কি? বিশ্বৰ সৰ্বোচ্চ সীমান্ত ৰেখা থকা দেশখনৰ নাম হৈছে চীন। প্ৰশ্ন, এছিয়াৰ আটাইতকৈ ডাঙৰ মৰুভূমিৰ নাম কি? উত্তৰ হৈছে এছিয়াৰ ডাঙৰ মৰুভূমিখনৰ নাম গোবি। প্ৰশ্ন, পৃথিৱীৰ সৰ্ববৃহৎ সংগ্ৰহালয়টোৰ নাম কি? এই প্ৰশ্নটোৰ উত্তৰটো হৈছে আমেৰিকান মিউজিয়াম অৱ নেচাৰেল হিষ্ট্ৰী। নেক্সট কুৱেশ্যনটো হৈছে পৃথিৱীৰ সৰ্ববৃহৎ মন্দিৰটোৰ নাম কি? এই প্ৰশ্নটোৰ উত্তৰটো হৈছে আনকুৰৱাট মন্দিৰ, কম্বোডিয়া, 162.6 হেক্টৰ। পাছৰটো প্ৰশ্ন হৈছে পৃথিৱীৰ আটাইতকৈ ডাঙৰ ঘড়ী স্তম্ভটোৰ নাম কি? ইয়াৰ উত্তৰটো হৈছে আব্ৰাজ আল ৱাইড টাৱাৰ। নেক্সট প্ৰশ্নটো হৈছে পৃথিৱীৰ সৰ্বশ্ৰেষ্ঠ মূৰ্তিটোৰ নাম কি? ইয়াৰ উত্তৰটো হৈছে ষ্টেচু অৱ ইউনিটি, ভাৰতত আছে। পাছৰটো প্ৰশ্ন হৈছে পৃথিৱীৰ সৰ্ববৃহৎ হিন্দু মন্দিৰ চৌহদ ক'ত অৱস্থিত? ইয়াৰ উত্তৰটো হৈছে অক্ষৰধাম মন্দিৰ, ইয়ো ভাৰতত অৱস্থিত। পাছৰটো প্ৰশ্ন হৈছে পৃথিৱীৰ আটাইতকৈ দীঘল ৰেলপথৰ নাম কি? বন্ধুসকল, এই প্ৰশ্নটোৰ উত্তৰটো ৰাখি দিয়া হৈছে। যিসকলে জানে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব, আৰু যদিহে নাজানে নেক্সট অহাটো ভিডিঅ'ত এই প্ৰশ্নটোৰ উত্তৰটো দি দিয়া হ'ব। তেনেহ'লে আজিলৈ সময় হৈ আহিছে, বাই বাই।